আকৌ ট্ৰেণ্ডিঙত চুমি বিশাল। পিছে ট্ৰেডিং কেলেংকাৰী নহয়, চৰ্চাৰ কাৰণ এইবাৰ বেলেগ। এইবাৰ দীপাৱলীৰ বজাৰত চুমি আৰু চুমিৰ পাতিলোৱা ভায়েক বিশাল। অমাৱস্যাৰ অন্ধকাৰ আঁতৰাবলৈ এইবাৰ দীপাৱলীত ৰাইজে জ্বলাব চুমি বিশালক। হাজাৰ কোটি টকীয়া ট্ৰেডিং কেলেংকাৰীয়ে কঁপাইছে সমগ্ৰ ৰাজ্য। ট্ৰেডিং কেলেংকাৰীত জড়িত থকাৰ অভিযোগত চুমি বৰা আৰু চুমিৰ পাতি লোৱা ভায়েক বিশালৰ লগতে গ্ৰেপ্তাৰ হৈছে বহুকেইজন। বৰ্তমান আটাইকেইজন আছে ৰঙাঘৰৰ আলহী হৈ। দীপাৱলীৰ সময়তো থাকিব কাৰাগাৰৰ ভিতৰতে। পিছে এইখিনি সময়তে আকৌ এবাৰ চৰ্চাৰ বিষয় হৈ পৰিছে চুমি বিশাল। কাৰণ দীপাৱলীৰ বজাৰত এবাৰ চুমি আৰু বিশালৰ নামত আহিছে আতচবাজী। আগতে এই কলগছটোৰ নাম আছিল লাডেন, এতিয়া অসমৰ ৰাইজে এইটোৰ নাম দিলে বিশাল। হা, বিশালৰ পিছত দিলে এইটো আপোনাৰ আমাৰ একচুৱেলি স্পেচিয়েল ফুলজাৰি হয়, দুই নম্বৰ। হা, এইটোক দিলে ট্ৰেডিং। এতিয়া ট্ৰেডিং আৰু বিশাল পুৰা গৰম হৈ চলি আছে, কিন্তু মানে চুমি বৰ্তমান আত্মগোপন কৰি আছে। অৱশ্যে ট্ৰেডিঙে ইয়াতো লগ এৰা নাই, চুমি আৰু বিশালৰ লগত আহিছে ট্ৰেডিঙো। দীপাৱলী উদযাপনৰ বাবে সাজু ৰাজ্যবাসী। পোহৰৰ উৎসৱত আনন্দ কৰিবলৈ চলিছে ব্যাপক প্ৰস্তুতি। ৰং বিৰঙী আলোকৰ মায়াজালত বিলীন হৈ পৰিব সকলো। চাকি লাইটৰ লগতে বজাৰ ভৰি পৰিছে বিভিন্ন আতচবাজীৰে। আতচবাজী বুলি ক'লেই বৰপেটাৰ এক সুকীয়া স্থান আছে। বছৰ বছৰ ধৰি বৰপেটাত থলুৱাভাৱে নিৰ্মাণ কৰি আহিছে বিভিন্ন ধৰণৰ আতচবাজী। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বজাৰত উপলব্ধ হয় বৰপেটাৰ আতচবাজী। প্ৰতি বছৰেই সময়ৰ লগত খাপ খুৱাই এই আতচবাজীসমূহৰ নামকৰণ কৰা হয়। এইবাৰ যিহেতু ট্ৰেডিং কেলেংকাৰী চৰ্চাত আছে, সেই আতচবাজীসমূহৰ নামকৰণ কৰা হৈছে চুমি, বিশাল, ট্ৰেডিং ইত্যাদি। এতিয়া বজাৰত 2500 টকাত বিশাল আৰু 1500 টকাত ট্ৰেডিং উপলব্ধ হৈছে। আচলতে এই নামসমূহ বিক্ৰেতাসমূহৰ পৰিৱৰ্তে গ্ৰাহকে দিয়া বুলি জনায় বৰপেটা আতচবাজী শিল্প সমবায় সমিতিৰ চেয়াৰমেন গবজিত পাঠকে। এইবাৰ বিশেষ আকৰ্ষণ মানে বিশেষ আকৰ্ষণবোৰ মানে অসমৰ ৰাইজে দিয়ে আনি পেলাই। চাওক, আগতে এই কলগছটোৰ নাম আছিল লাডেন, এতিয়া অসমৰ ৰাইজে এইটোৰ নাম দিলে বিশাল। হা, বিশালৰ পিছত দিলে এইটো আপোনাৰ আমাৰ একচুৱেলি স্পেচিয়েল ফুলজাৰি হয়, দুই নম্বৰ। হা, এইটোক দিলে ট্ৰেডিং। এতিয়া ট্ৰেডিং আৰু বিশাল পুৰা গৰম হৈ চলি আছে, কিন্তু মানে চুমি বৰ্তমান আত্মগোপন কৰি আছে। তেওঁ লগতে জনায় যে প্ৰতি বছৰৰ দৰে এইবছৰো তেওঁলোক সাজু হৈছে আতচবাজীসমূহ বিক্ৰীৰ বাবে। অচাহিদা গোটেই বেয়া নহয়, ভালেই। অনবাৰতকৈ এইবাৰ অলপ লক্ষণটো ভালেই দেখিছোঁ, কাৰণ অনবাৰ দেৱালী আপোনাৰ 10-15 দিন আগৰ পৰাই মানে আৰম্ভ হয়। এইবাৰ প্ৰায় এমাহ আগৰ পৰাই আৰম্ভ হৈছে। অসমৰ বিভিন্ন জিলাৰ পৰা মানে দোকানীবোৰ আহিছে, আহি মানে তেওঁলোকে দোকান দিব, আগতীয়াকৈ মালবোৰ অৰ্ডাৰ কৰি লৈ গৈছে। কোন কোন ঠাইত আপোনালোকে? অসমৰ প্ৰতিখন জিলাতে কম বেছি পৰিমাণে বৰপেটা আতচবাজী গৈছে। এইবাৰৰ বিশেষ কি আকৰ্ষণ? একচুৱেলি আমাৰ বিশেষ আকৰ্ষণ মানে আমিতো যিখিনি মানে আগৰ পৰা পৰম্পৰাগতভাৱে আইটেম বনাই আহিছোঁ সেইখিনিয়ে ল'ম মই। ইতিমধ্যে অসমৰ বিভিন্ন ঠাইৰ পৰা আতচবাজী ক্ৰয় কৰিবলৈ গ্ৰাহকে ভিৰ কৰিছে বৰপেটাত। তেওঁলোকে প্ৰস্তুত কৰা আতচবাজীসমূহ গুৱাহাটীৰ বজাৰত মুকলি কৰি দিয়া হৈছে। বৰপেটাৰ আতচবাজী যিহেতু সেউজ আতচবাজী, সেয়েহে বহিৰাজ্যৰ তুলনাত বৰপেটাৰ আতচবাজী সকলোৱে আঁকোৱালি ল'ব বুলি তেওঁ আশাবাদী। বৰপেটাৰ পৰা জিলিয়াছ দাসৰ ৰিপৰ্ট, লোকেল 18।